আজি আপোনালোকৰ বিজেপিৰ বাবে দীপাৱলী আৰু কংগ্ৰেছৰ কিবা অন্ধকাৰ কাৰণ কিবাগৰাকী আহি আছে কি ক'ব কিমান মানুহে যোগদান কৰিব চাওক মূল ফালৰ পৰা দীপাৱলী শুভেচ্ছা জনাইছোঁ আপোনালোকলৈ কিমান সংখ্যা হিচাপে নহয় বহু হাজাৰ বুলি ক'ব লাগিব আপোনালোকক কাৰণ আজি আচলতে গুৱাহাটীৰ এটা আমাৰ যোগদান কাৰ্যসূচী আছে আৰু তাৰ পৰৱৰ্তী সময়ত নগাঁৱতো আমাৰ নগাঁৱত সমষ্টিভিত্তিক পঞ্চায়ত ভিত্তিত এটা বৃহৎ যোগদান কাৰ্যসূচী হ'ব কেইবা হাজাৰ যিসকল ব্যক্তিয়ে কংগ্ৰেছৰ মজিয়াত থাকিব ইচ্ছা নকৰে বা অপমান বোধ কৰে বা সুৰক্ষিত অনুভৱ নকৰে তেওঁলোকে হাজাৰ হাজাৰ এইধৰণে কৰ্মী নগাঁৱত যোগদান কৰিব কিন্তু সুৰেশ বৰাই এতিয়া কৈছে তেওঁৰ মন্তব্য লৈছিল তেওঁ কৈছিল যে তেওঁ সমষ্টিবাসীৰ স্বাৰ্থতে তেওঁ যোগদান কৰিছে কংগ্ৰেছৰ প্ৰতি কোনো অসন্তুষ্টি নাই বুলি কৈছে আৰু নগাঁৱৰ ৰাজীৱ ভৱনত যি তেওঁৰ যিগৰাকী কালি যোৱা নিশা দেখিবলৈ পোৱা গৈছিল যে ৰকিবুল হুছেইনৰ পোষ্টাৰত কোনো লোকে চিয়াহী খান্দিছে বিজেপিৰ এজেণ্ট বুলি লিখিছে গতিকে এই কথা বতৰাখনত আপুনি কি চাওক প্ৰথম কথা হৈছে কি আমি নিজেও আচৰিত হৈছোঁ যে তেওঁৰ মুখত কলা চিয়াহী কিয় মাৰিলে যিজন ব্যক্তি নগাঁৱত কংগ্ৰেছৰ ত্ৰাণকৰ্তা আছিলে বা যিগৰাকী ব্যক্তি মানে অসম কংগ্ৰেছৰ হত্যাকৰ্তা বিধাতা বুলি কয় তেওঁলোক তেখেতৰ আজি নগাঁৱতে এই অৱস্থাত দুখ লগা বিষয় আচলতে এইটো হোৱাটো স্বাভাৱিক কথা কাৰণ মই আপোনাক পুনৰবাৰ কৈছোঁ এইটো হৈছে আমাৰ খিলঞ্জীয়া অসমীয়া ক্ষোভ আৰু কাৰণ তেওঁ যিধৰণে নগাঁৱত আজি যিটো অৱস্থা হৈছে কংগ্ৰেছত থকাসকলৰ যিটো অৱস্থা যে আজি যি অপমানবোধ কৰিছে গতিকে সেই এটা যিটো ক্ষোভৰ বহিঃপ্ৰকাশ তেওঁৰ মুখত কলাচি আহি এইধৰণে তেখেতক দি পেলাই তেখেতক সেইধৰণে এটা বুজাই দিছে যে আচলতে কংগ্ৰেছটো অসমৰ কাৰণে নহয় কংগ্ৰেছটো খিলঞ্জীয়াৰ কাৰণে নহয় অসমীয়াৰ কাৰণে নহয় আপুনি যোৱাকালি কৈছে কিন্তু এতিয়া নগাঁও জিলা কংগ্ৰেছৰ ৰাজীৱ ভৱনত ব্যৱসায়িক লাভালাভৰ বাবে সুৰেশ বৰাই বিজেপিত যোগদান কৰিছে বুলি চাওক এটা কথা আপোনাক কওঁ সুৰেশ বৰা ডাঙৰীয়াই ব্ৰহ্মপুৰ সমষ্টিৰ পৰা তিনিবাৰ খেলিছে যোৱাবাৰ দেখা পাইছে তেখেতৰ কিমান সেই সমস্যাৰ অস্তিত্ব আছে এক বৃহৎ ভোটো তেখেতে পাইছিলে গতিকে মই নকওঁ যে তেহঁতে ব্যৱসায় ভিত্তিত আহিছে বুলি মই পুনৰবাৰ কৈছোঁ এটাই কথা যে স্বাভিমানী অসমীয়া যিগৰাকীয়ে অসমৰ কাৰণে কাম কৰিব বিচাৰে খিলঞ্জীয়াৰ কাৰণে কাম কৰিব বিচাৰে যে নামঘৰ ভাল পায় মন্দিৰ ভাল পায় সেইসকল ভিত্তিক কংগ্ৰেছত থাকিব নোৱাৰে দাদা 2019ত আপুনি লোকসভা নিৰ্বাচন প্ৰতিনিধিত্ব কৰিছিলে 2024ৰ লোকসভা নিৰ্বাচন আহি আছে এইবাৰ কি হ'ব লোকসভাৰ ছবিখন এইবাৰ কংগ্ৰেছে একেবাৰে সহজ বুলি কৈছে নগাঁও নহয় প্ৰথম কথা হৈছে কি নগাঁও আমি জিকিম মই আপোনাৰ একেষৰে কৈছোঁ নগাঁও আমি জিকিম আমাৰোতো অংক আছে আৰু আপুনি চাই থাকিব আগন্তুক সময়ত কংগ্ৰেছত যেতিয়া গৰা খাৱনি আৰম্ভ হৈ গ'ল নগাঁৱতে খুব নগাঁৱৰ কংগ্ৰেছৰ মূল খুঁটা যিজন সভাপতি তেওঁৱে যেতিয়া ইতিমধ্যে আমাৰ যেতিয়া দল ত্যাগ কৰি চাওক প্ৰথম কথা হৈছে কি 3 তাৰিখৰ পিছত ভাল দিন ভূপেন বৰা নহয় ভূপেন বৰাই কি ধৰণে ৰাখিব পাৰে ৰাখক আমি তেখেতক কৈ দিছোঁ যে নগাঁৱতে হাজাৰ হাজাৰ কৰ্মীয়ে বিজেপিত যোগদান কৰিব আৰু যিধৰণে কৈছে যে তেওঁৰ তাত কোনোবা যাব এতিয়া কংগ্ৰেছত এতিয়া কেতিয়াও আমাৰ অসমত কংগ্ৰেছত মানুহ নাযায় কংগ্ৰেছৰ পৰা গৰা খনি হ'ব কংগ্ৰেছৰ পৰা কি ধৰণে সুদ পায় আপুনি চাই থাকক এয়া উদাহৰণ এইটো আৰম্ভ হৈছে কেৱল আৰু বিজেপিৰ বিয়াগুম নেতাই অক্টোবৰ নৱেম্বৰ মাহত চাওক প্ৰথম কথা হৈছে কি এই মাহৰ শেষৰ ফালে কংগ্ৰেছৰ বিয়াগুম নেতাই বিজেপিত যোগদান কৰিব আপোনালোকে লিখি ৰাখক আজি আপোনাৰ ইতিমধ্যে নৱেম্বৰ বা ডিচেম্বৰ শেষৰ ফালে নিৰ্বাচনৰ আগমুহূৰ্তত কেইবাগৰাকীও কংগ্ৰেছৰ বিয়াগুম নেতাই বিজেপিৰ দলত যোগদান কৰিব মই আপোনাক পুনৰবাৰ কৈছোঁ এই আৰম্ভণি ইতিমধ্যে দেখা পাইছে যে কংগ্ৰেছৰ খুব সভাপতি হ'ল এই আৰম্ভণি হৈছে তাৰপিছত আৰু বিয়াগুম নেতাই এই মাহত বা ডিচেম্বৰ মাহৰ ভিতৰত বিজেপিৰ দলত যোগদান কৰিব মুখ্যমন্ত্ৰীয়ে গতিকে 11.5খন 11.5খন 12খন কৰিব লাগিব এই নগাঁওখনে 11.5খন প্ৰথম কথা হৈছে কি মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈছে আপোনাৰ চাই তেখেতৰ যিটো সমীক্ষা নিৰ্বাচনী সমীক্ষা তেখেতে আখৰে আখৰে ফুলিয়াইছে যিটো কথাই কয় সেইধৰণে আমি চিত্ৰিকা পাওঁ গতিকে তেখেতে গোটেই অসমখনত তেখেতৰ যিটো এটা দখল আছে এনেকুৱা এখন গাঁও নাই গাঁৱৰ নাম নাই হয়তো তেওঁ চিনি নাপাব পাৰে গতিকে তেওঁ প্ৰত্যেকখন অসমৰ তেওঁ নগৰ হওক বা গাঁও হওক তেওঁ জানে কৰ্মীক চিনি পায় গতিকে গোটেই ক'ত কি পৰিৱেশ আছে ক'ত কি ধৰণৰ জানে আৰু এই নিৰ্বাচনী সমীক্ষা তেখেতে যিটো কৈছে সেইটো আখৰে আখৰে ফুলিয়াব আপোনালোকে চাই লওক আমি আগন্তুক আপুনি এটা সংবাদ মাধ্যমত কৈছে যে এতিয়া ৰাজীৱ ভৱনত কেৱল যিসকল মানুহ আহিছে নগাঁও ৰাজীৱ ভৱনত যিসকল অসমক ভাল পোৱা মানুহ আহি আছে বুলি কৈছে পুৱাৰে পৰা চাওক প্ৰথম কথা হৈছে কি আজি সভাপতি পদ ত্যাগ কৰিছে সুৰেশ বৰাই প্ৰথম কথা যে তেখেতসকলক মই প্ৰত্যাহ্বান জনাইছোঁ এগৰাকী বৰা শইকীয়া শৰ্মা বৰুৱা উপাধি এগৰাকী তেওঁলোকে সভাপতি বহাওক বিজেপি আছে নগাঁও কোনো নাই আজিৰ তাৰিখত তেওঁলোকে কোনোবা এগৰাকী হুদা হুছেইনকে যে বহাব লাগিব গতিকে কোনো ইয়াত নগাঁৱত সভাপতি ভাব লোৱা মানুহ নাইকিয়া কংগ্ৰেছত আজিৰ তাৰিখত এনেকুৱা দুৰৱস্থা নগাঁৱত যে তাৰ তৃণমূলটো পাতি দিছে তেওঁলোকৰ পদবী ল'বলৈ মানুহ নাই তেওঁলোকে বিচাৰি পেলাই পদবী তেওঁ দিব নোৱাৰে দাদা আপোনাৰ হেৰি
এটা কথা আপোনাক জানিব চেষ্টা কৰিম নগাঁও বিধানসভা সমষ্টি কৰৰ বিধানসভা আপুনিও সমষ্টিবাসী লগত লাগি থাকে তুলনী বিয়া হওক মানুহ ঢুকুৱা এনেকুৱা খবৰ খাতি লৈ থাকে সুৰেশ বৰা বিধায়ক নাছিলে কিন্তু সুৰেশ বৰা একেটা ষ্টাইলতে কিন্তু কংগ্ৰেছৰ সকলো মানুহৰ ওচৰত গৈছিলে গতিকে সেই মানুহখিনি এতিয়া বিজেপিৰ হাতত প্ৰায় নিশ্চিত হৈ পৰিছে আচলতে সুৰেশ বৰাৰ এনেকুৱা ফটো আছে এইটো সঁচা কথা আপুনি মই ক'ব লাগিব কাৰণ মই নিজে দেখা পাইছোঁ সুৰেশ বৰা হিচাপে ধৰি ৰাখিছে কাৰণ তাই যোৱা সময়ছোৱাত ব্ৰহ্মপুৰ সমষ্টিটো দেখা পাইছে আপোনালোকে কাৰণ তেওঁ তিনিবাৰকৈ নিৰ্বাচন খেলিছে এটা দীঘলীয়া সময় তেওঁ ৰাইজৰ মাজত লাগি আছে আৰু সেইকাৰণে তেখেতৰ লগত এটা ব্যক্তিগত সম্বন্ধ সমষ্টিবাসীৰ আছে গতিকে সুৰেশ বৰা যেতিয়া আহিলে তেওঁৰ লগত ব্যক্তিগত যিখিনি সম্পৰ্ক আছে সেইসকল মানে নিশ্চয়কৈ বিজেপিলৈ যোগদান কৰিব।